नमस्कार आबेलिर बातरी होते स्टूडियोत मैं जुली शर्मा बरुवा एतिया बितंग बातरी प्रधानमंत्री नरेन्द्र मोदी कैसे परवर्ती केतामान सप्ताहर भितर देशत कोरोना भाइरासर प्रतिषेधक उपलब्ध हब नतुन दिल्ली आज भार्चुअल व्यवस्था एन सर्वदलीय बैठक सम्बोधन कर प्रधानमंत्री यह विषय प्रकाश कर कय देशर विज्ञानी निरलस प्रचेषार फल यह विभीषिकार विरुदे प्रतिषेधक उद्भवन करो सम्भव हो उठा पर कय गवेषक विज्ञानी अनुमोदन चूड़ान व्यवस्थार पास समग्र देशते यह प्रतिषेधक टीककरण कार्यसूची आरम्भ प्रतिषेधक प्रदान प्रथम स्वास्थ्यकर्मी और कोरोना जुजत सम्मुखर प्रत्याहान जनवासक सामरी ला हम उल्लेख कर प्रधानमंत्री कहे सको राज्य और केन्द्रीय शासित अंचल सरकार समूह सहयोग यह टीककरण कार्यसूची आरम्भ जा देशर जनसाधारणक एक बृह टीककरण कार्यसूची सहयोग आहान जाना सर्वदलीय बैठक उभय सदन दलियों नेता केन्द्रीय गृहमंत्री अमित शाह प्रतिरक्षा मंत्री राजनाथ सिंह और स्वास्थ्यमंत्री डॉ हर्षवर्धन उपस्थित थके आनते कांग्रेस नेता अधीर रंजन चौधरी और गुलाम नबी आजाद तृणमूल कांग्रेस नेता डेरेक ओब्रियन डीएमके नेता टी आर बालू और एनसीपी शरद पवारके धरी सको राजनैतिक दल प्रतिनिधि उपस्थित थके माना जा रहा है कि अगले कुछ हफ्तों में कोविन जिसमें कोरोना वैक्सीन के लाभार्थी वैक्सीन के उपलब्ध स्टॉक और स्टोरेज से जुड़ी रियल टाइम इंफॉर्मेशन रहेगी। भारत में कोरोना वैक्सीन की रिसर्च से जुड़े दायित्व के लिए विशेष टास्क फोर्स का गठन किया गया था और वैक्सीन से जुड़े अभियान का दायित्व नेशनल एक्सपर्ट ग्रुप को दिया गया है। इसमें टेक्निकल एक्सपर्ट्स हैं, केंद्र सरकार के संबंधित मंत्रालयों और विभागों के अधिकारी हैं, प्रत्येक जोन के हिसाब से राज्य सरकारों के भी प्रतिनिधि हैं। ये नेशनल एक्सपर्ट ग्रुप राज्य सरकारों के साथ मिलकर के काम कर रहा है। प्रधानमंत्री नरेन्द्र मोदी आज पान आई आई टी यू एस ए द्वारा आयोजित आई आई टी 2020 गोलकीय शीर्ष सम्मिलन मूल भाषण प्रदान कर सम्मिलन मूल विषय बर्तमान भविष्य सम्मिलन गोलकीय अर्थनीति प्रजुक्ति उद्भवन स्वास्थ्य पारिपार्श्विक और सार्वजनिक शिक्षार विषय ऊपर आलोचना हम उल्लेख्य 2003 सन पान आई आई टी यू एस ए अनुष्ठित सम्मिलन उद्योग शिक्षा खंडके धरी सरकार विभिन्न क्षेत्र बक्ता आमंत्रण जनवा समग्र देशते आज नौबाहिनी दिवस पालन करा हुई। प्रधानमंत्री नरेन्द्र मोदी नौबाहिनी दिवस उपलक्षे देशर नौसेना विषया कर्मचारी परवर्ग सम्भाषण ज्ञापन कर प्रधानमंत्री कैसे भारतीय नौसेना बाहन देशर उपकूलीय अंचल निर्भीकतार निरापत्तार दिशा काम कर प्रयोजन समय मानवीय सहयोगित आगे रिजर्व बैंक अफ इंडियार गवर्नर शक्तिकांत दासे प्रकाश कर बैंकर पूजी नीति कमिटिये रेपो रेटर नीति 4% अपरिवर्तित राखी से कय सीमित सुविधा 4.25% अपरिवर्तित होते परिवर्तित रेपो रेट 3.35% रखा कय साम्प्रतिक शीतकालीन माह पचनशील और खरीफ शस्यर पर्याप्त उत्पादन फल मुद्रास्फीति बृद्धि पा परिप्रेक्षित पूंजी व्यवस्था किसु सकाश पा जा आशा कय 2020-2021 बर्ष मुठ घर उत्पादन 7.5% ह्रास पार अनुमान कय देश उद्योगी पाम समूह व्यवसाय तत्परता बृद्धि पा अहार व्यक्तिगत विनियोग बृद्धि पा अहत पूंजी आहरण व्यवस्था अधिक शक्तिशाली हम आशा करा हुई। While ensuring that inflation remains within the target going forward. কাইলৈ নতুন দিল্লীত কেন্দ্রীয় সরকারৰ নতুন কৃষি আইন তিনিখনৰ বিষয়ে সরকার আৰু আন্দোলনৰত কৃষক প্ৰতিনিধি মাজত পঞ্চমলানি আলোচনা অনুষ্ঠিত হ'ব। ইতিমধ্যে কালি অনুষ্ঠিত চতুৰ্থলানি আলোচনাত কেন্দ্রীয় কৃষি মন্ত্রী নৰেন্দ্ৰ সিং টোমৰ আৰু বাণিজ্য তথা ৰেল মন্ত্রী পিয়ুষ গোয়েলে
केन्द्रीय सरकारक प्रतिनिधित्व करे। बैठकर अंत कृषि मंत्री तोमरे सांबादिकर आगत कय जे केन्द्रीय सरकारे कृषकसकलर विभिन्न विषयसमूहर ऊपरत निरलक आलोचना चलाय आहिसिल आरु कालि बैठकर आलोचना जथेष्ट इतिबाचक आसिल। आनहाते न्यूनतम समर्थन मूल्य व्यवस्थात कोनो हाल सलनी नघटे बुलि केन्द्रीय कृषि मंत्री गराके उल्लेख करे। कालि आलोचनात 32টা কৃষক সংগঠনৰ 40 গৰাকী প্ৰতিনিধিয়ে চৰ্চা কৰি আছে और मुझे आशा है कि चर्चा के सकारात्मक परिणाम निकलेंगे। चर्चा होगी, चर्चा में क्या रास्ते निकलते हैं ये चर्चा पर निर्भर करेगा, पहले से थोड़ी भविष्यवाणी की जा सकती है। स्वाभाविक रूप से आज चौथे चरण की चर्चा है और मुझे लगता है इसका सकारात्मक पक्ष ठीक निकलेगा। তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰী প্ৰকাশ জাভৰেকাৰে কৈছে যে এন ডি এ চৰকাৰে গ্ৰহণ কৰা বিভিন্ন পদক্ষেপৰ ফলত দেশত দুৰ্নীতি হ্ৰাস পাই আহিছে। তেওঁ কয় যে প্ৰত্যক্ষ লাভালাভ হস্তান্তৰ ব্যৱস্থাৰ ফলত হিতাধিকাৰীসকলে তেওঁলোকৰ বেংক একাউণ্টত পোনপটীয়াকৈ ৰাজ সাহায্য লাভ কৰিবলৈ সক্ষম হৈছে। দেশৰ প্ৰথমগৰাকী ৰাষ্ট্ৰপতি ডঃ ৰাজেন্দ্ৰ প্ৰসাদৰ জন্মবাৰ্ষিকীত কালি মন্ত্ৰীগৰাকীয়ে আকাশবাণীযোগে ডঃ ৰাজেন্দ্ৰ প্ৰসাদ স্মাৰক বক্তৃতা প্ৰদান কৰি এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে নতুন শিক্ষানীতিয়ে যুৱক যুৱতীসকলক জটিল ভাৱনাসমূহৰ উন্নয়ন ঘটাবলৈ সমৰ্থবান কৰি তুলিব। ডিজিটেল ব্যৱস্থাৰ বৈপ্লৱিক কাৰ্যসূচীৰ বাবে সু প্ৰশাসন নিশ্চিত কৰাটো প্ৰক্ৰিয়ামান হৈ আহিছে বুলি তেওঁ কয়। এক স্বতন্ত্ৰতা সেনানী থে উস পিঢ়ি মে আজাদী কে লিয়ে জো প্ৰয়াস কিয়ে ৱো ক্যো কিয়ে ৱো ইছলিয়ে কিয়ে কি দেশ আজাদ হো অর দেশ মে স্বরাজ আয়ে অর স্বরাজ কে সাথ সুরাজ্য ভি আয়ে ইয়াহি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈ বহন কৰা সম্ভাৱনীয়তাসমূহৰ সৰ্বোচ্চ ব্যৱহাৰেৰে সাম্প্ৰতিক পৰিবহণ ব্যৱস্থাসমূহ শক্তিশালীকৰণৰ পদক্ষেপ লোৱাত গুৰুত্ব আৰোপ কৰিছে। মুখ্যমন্ত্ৰীয়ে কালি তেওঁৰ চৰকাৰী বাসগৃহত কেন্দ্ৰীয় বন্দৰ জাহাজ আৰু জলপথ দপ্তৰৰ স্বতন্ত্ৰ ৰাজ্যিক মন্ত্ৰী মনসুখ এল মন্দাভিয়াৰ সৈতে ভাৰ্চুৱেল ব্যৱস্থাৰে আলোচনাত মিলিত হৈ এই বিষয়ে প্ৰকাশ কৰে। তেওঁ কয় যে ব্ৰহ্মপুত্ৰ আৰু বৰাক নদীৰ জল পৰিবহণৰ সামৰ্থ্য তথা সা সুবিধাসমূহৰ উন্নীতকৰণৰ জৰিয়তে নৈ দুখনৰ মাজেৰে ব্যৱসায় বাণিজ্য উত্তৰ সম্ভাৱনীয়তা বৃদ্ধি কৰিব বিচৰা হৈছে। আলোচনাকালত কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে ব্ৰহ্মপুত্ৰ আৰু বৰাক নৈ জল পৰিবহণ আৰু ব্যৱসায় বাণিজ্য উন্নীতকৰণৰ বাবে প্ৰায় 3,000 কোটি টকাৰ প্ৰকল্পৰ প্ৰস্তুতকৰণৰ বিৱৰণ দাঙি ধৰে। কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে কয় যে বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ ক্ষীপ্ৰ উন্নয়নৰ দিশত দায়বদ্ধভাৱে পদক্ষেপ গ্ৰহণ কৰিছে। নতুন প্ৰকল্পটোৰ জৰিয়তে অঞ্চলটোৰ স্থলপথ, যাত্ৰীবাহী কাৰ্গো টাৰ্মিনেল আদিক সামৰি লোৱা হ'ব বুলি তেওঁ কয়। মুখ্যমন্ত্ৰীয়ে কেন্দ্ৰীয় মন্ত্ৰীগৰাকীক জানিবলৈ দিয়ে যে শদিয়াৰ পৰা ধুবুৰীলৈ ব্ৰহ্মপুত্ৰৰ 891 কিলোমিটাৰ দৈৰ্ঘ্যৰ জলৰাশিৰ লগতে বৰাকৰ জলৰাশি উপযুক্তভাৱে কামত খটুৱা হ'ব। কেন্দ্ৰীয় পথ পৰিবহণ আৰু ঘাইপথ দপ্তৰৰ মন্ত্ৰী নীতিন গাডকাৰীয়ে আজি ভাৰ্চুৱেল ব্যৱস্থাৰে নাগালেণ্ডৰ 4,127 কোটি টকা ব্যয় সাপেক্ষে প্ৰায় 266 কিলোমিটাৰ দৈৰ্ঘ্যৰ 15টা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্প উদ্বোধন কৰে। প্ৰকল্পটো উদ্বোধন কৰি মন্ত্ৰীগৰাকীয়ে কয় যে কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ ঘাইপথসমূহ উন্নীতকৰণৰ বিশেষ গুৰুত্ব দি আহিছে আৰু যোৱা 6টা বছৰত নাগালেণ্ডৰ 667 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কৰি উলিওৱা হৈছে। এই ঘাইপথসমূহৰ জৰিয়তে অঞ্চলটোলৈ বৃহৎ নিয়োগ আৰু স্বনিয়োজনৰ সুযোগ আগবঢ়াব বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে অঞ্চলটোৰ আৰ্থ সামাজিক উন্নয়নত বিশেষ গুৰুত্ব দি অহা হৈছে। নতুন ঘাইপথৰ জৰিয়তে মণিপুৰৰ ইম্ফলৰ পৰা ডিমাপুৰলৈ বিকল্প পথ যাতায়াত উন্মোচিত কৰিব পৰা যাব বুলিও তেওঁ কয়। আনহাতে কহিমাৰ পৰা ম্যানমাৰ সীমান্তলৈ পৰিবহণ ব্যৱস্থা সুচল হৈ উঠিব বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় যে এনে ব্যৱস্থাসমূহৰ জৰিয়তে চুবুৰীয়া ৰাজ্যসমূহৰ অৰ্থনৈতিক সম্পৰ্ক উন্নত হৈ উঠিব। ৰাজ্যত কোভিডৰ পৰা আৰোগ্যৰ হাৰ 97.89% বৃদ্ধি পাইছে। স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এটা টুইটত সদৰি কৰা অনুসৰি এই পৰ্যন্ত ৰাজ্যখনত 213,336 গৰাকী লোক আক্ৰান্ত হোৱাৰ বিপৰীতে সুস্থ হৈ উঠা লোকৰ সংখ্যা 208,843 হৈছেগৈ। কালি দিনটোত 28,008টা নমুনা পৰীক্ষা কৰাৰ পাছত 165জন লোক কোভিড 19 ৰোগত আক্ৰান্ত হোৱা বুলি নিশ্চিত কৰা হৈছে। ইয়াৰ ভিতৰত 48গৰাকী লোক কামৰূপ মহানগৰ জিলাৰ। সম্প্ৰতি ৰাজ্যত 3,505গৰাকী লোক চিকিৎসাধীন হৈ আছে। তিনিচুকীয়া আৰু ডিব্ৰুগড় জিলাত কালি 1জনকৈ লোকৰ এই ৰোগত আক্ৰান্ত হৈ মৃত্যু হয়। ইয়াকে লৈ এতিয়ালৈকে 985গৰাকী লোকৰ মৃত্যু হৈছে।
দেশত কোভিড আৰোগ্যৰ হাৰ 94.20% বৃদ্ধি পাইছে। শেহতীয়াকৈ ক্ৰমাগতভাৱে যোৱা 27টা দিনত প্ৰতিদিনে দেশত 50,000তকৈ কম লোক এই ৰোগত আক্ৰান্ত হৈ আহিছে। যোৱা 24 ঘণ্টাত প্ৰায় 37,500 গৰাকী লোক নতুনকৈ আক্ৰান্ত হৈছে। স্বাস্থ্য মন্ত্ৰালয়ে সদৰি কৰা তথ্য অনুসৰি নতুনকৈ আক্ৰান্ত লোকৰ সংখ্যা 4.5% হ্ৰাস পাইছে। এই পৰ্যন্ত দেশত কোভিডত আক্ৰান্ত হৈ থকা লোকৰ সংখ্যা হ'ল 416,082। আনহাতে দেশত এই পৰ্যন্ত 14,24,46,000 নমুনা পৰীক্ষা সম্পন্ন কৰা হৈছে। স্বাস্থ্য মন্ত্ৰালয়ে প্ৰকাশ কৰিছে যে যোৱা 24 ঘণ্টাত দেশত 540 জন লোকৰ কোভিডত মৃত্যু হৈছে আৰু ইয়াকে লৈ মৃত্যুৰ হাৰ 1.45% অৱনমিত হৈছে। বিত্ত আৰু শিক্ষামন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি ওদালগুৰিত বিটিচি নিৰ্বাচনৰ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰে। ওদালগুৰি চহৰৰ পৰা উলিওৱা এটা পদযাত্ৰাত অংশগ্ৰহণ কৰি মন্ত্ৰীগৰাকীয়ে সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থীৰ হকে প্ৰচাৰ চলায়। পদযাত্ৰাৰ অন্তত সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত তেওঁ কয় যে ওদালগুৰি আৰু বাক্সা জিলাত বিটিচি নিৰ্বাচনত বিপিএফ দলৰ বিৰুদ্ধে বিজেপিয়ে বৃহৎ জয় সাব্যস্ত কৰিব। পদযাত্ৰাত অংশগ্ৰহণ কৰি বিজেপিৰ সাংসদ তথা দলৰ ৰাষ্ট্ৰীয় সম্পাদক দিলীপ শইকীয়াই জিলাখনৰ 10টা সমষ্টিতে বিজেপি জয়ী হওয়ার প্রবল সম্ভাবনা আছে বলে উল্লেখ করে। হয় 3 নম্বর নহলে 4 নম্বর আছে। আগত আছিল বিটিসি জিউএন গান, মোদিয়ে ঘরের লড়া মাক বাপেকর উচরলেকে পঠাই দিলে, হিংসার ধুমুহা বিটিসিত পার হয়ে গল। এতিয়া বিটিসি উন্নয়নের অপেক্ষাত রখি আছে, শান্তি আর প্রগতিরে বিটিসি জিলিকিব। অহা 7 আৰু 10 ডিচেম্বৰত 2টা পৰ্যায়ত অনুষ্ঠিত হ'বলগীয়া বিটিচি পৰিষদৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ বাবে ব্যাপক প্ৰস্তুতি অব্যাহত আছে। কোভিড মহামাৰীৰ আতংকৰ মাজত ৰাজ্যখনত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হ'বলগীয়া এই নিৰ্বাচনত ৰাজ্যিক নিৰ্বাচন আয়োগ তথা নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া জিলা 4খনৰ প্ৰশাসনসমূহে নিৰ্বাচন সুকলমে আৰু নিয়াৰিকৈ অনুষ্ঠিত কৰাৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। ওদালগুৰি ভেৰগাঁও মহকুমা প্ৰশাসনে ভোটগ্ৰহণ কেন্দ্ৰত নিয়োজিত হ'বলগীয়া বিষয়াসকলক ফেচ শ্বিল্ড, মাস্ক, গ্লোভছ আৰু হেণ্ড চেনিটাইজাৰ আদি দিয়াৰ ব্যৱস্থা কৰিছে। ভোটগ্ৰহণ কেন্দ্ৰসমূহত প্ৰৱেশৰ পূৰ্বে ভোটদাতা ৰাইজৰ দেহৰ তাপমাত্ৰা জোখাৰ বাবে আশাকৰ্মী নিয়োগৰ ব্যৱস্থা কৰাৰ লগতে হাত ধোৱাৰ বাবে চাবোন পানী আদি ৰখাৰো ব্যৱস্থা কৰিছে। মহকুমা প্ৰশাসনৰ তৰফৰ পৰা ভোটগ্ৰহণৰ বাবে যাৱতীয় প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে। 2021 চনত অনুষ্ঠিত হ'বলগীয়া অসম বিধানসভা নিৰ্বাচনৰ বাবে 15 জানুৱাৰীত চূড়ান্ত ভোটাৰ তালিকা প্ৰকাশ পাব। কামৰূপ মহানগৰ জিলা উপায়ুক্ত বিশ্বজিৎ পেগুৱে এই বিষয়ে প্ৰকাশ কৰি কৈছে যে নাম ঠিকনা আদিৰ বাবে ভোটাৰ তালিকাৰ বিশেষ সংশোধনী প্ৰক্ৰিয়া আৰম্ভ হৈছে। তেওঁ কয় যে বৰ্তমানলৈ জিলাখনৰ প্ৰায় 18,000 নতুন ভোটাৰে ভোটাৰ তালিকাত নাম সন্নিৱিষ্ট কৰিবলৈ আবেদন জনাইছে। আনহাতে ফটো নথকা প্ৰায় 6,239 গৰাকীৰ নাম তালিকাত অন্তৰ্ভুক্ত কৰিব পৰা হোৱা নাই। ইলেক্ট্ৰেল ৰোলৰ তালিকা যিটো ওলাব তাৰ কাৰণে পাব্লিকেশ্যন অফ ড্ৰাফ্ট ইলেক্ট্ৰেল ৰোল হৈছিলে 16 নৱেম্বৰ 2020 চনত। আৰু আপোনালোকে গম পায় যে প্ৰত্যেক বছৰৰ দৰে এইবাৰো কোৱালিফাইং ডেটটো হ'ব 01/01/2020, অৰ্থাৎ 1 জানুৱাৰী 2020 চনত বা তাৰ আগৰ যিখিনি যিসকল 18 বছৰ এবাৰ 18 বছৰ হ'ব তেওঁলোকে যিহেতু এলিজিবল হ'ব ফৰ এনৰোলিং ডেমছেলভছ ইন দা ভোটাৰ লিষ্ট, তেওঁলোকে নিজৰ নামটো এনৰোল কৰিব পাৰিব। অষ্ট্ৰেলিয়াৰ কেনবেৰাত অনুষ্ঠিত ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত 3খনীয়া 2020 ক্ৰিকেট শৃংখলাৰ প্ৰথমখন খেলত আজি ভাৰতে অষ্ট্ৰেলিয়াক বিজয়ৰ বাবে 162 ৰাণৰ লক্ষ্য বান্ধি দিছে। ভাৰতে প্ৰথমে বেট ধৰি 7টা উইকেটৰ বিনিময়ত 161 ৰাণ সংগ্ৰহ কৰে। অষ্ট্ৰেলিয়াই ইতিমধ্যে বেটিং আৰম্ভ কৰি এই বাতৰি যুগুত কৰাৰ পৰলৈকে 5 অভাৰত 45 ৰাণ সংগ্ৰহ কৰি খেলি আছে। ইতিমধ্যে সমাপ্ত হোৱা 3খনীয়া এদিনীয়া শৃংখলাৰ অষ্ট্ৰেলিয়াই 2-1 অগ্ৰগতিৰে শৃংখলা দখল কৰিবলৈ সক্ষম হয়। ইফালে ভাৰত আৰু অষ্ট্ৰেলিয়াৰ মাজত অনুষ্ঠিত হ'বলগীয়া 4খন টেষ্ট মেচৰ প্ৰথমখন এডলেইডত অহা 17 ডিচেম্বৰত অনুষ্ঠিত হ'ব। গুৱাহাটীৰ দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল DD নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব।
বাতৰিৰ বিদায় লোৱাৰ আগে এটা কথা মনত পেলাই দিছো, কৰোণাৰ বিৰুদ্ধে যুঁজত জয়ী হবলৈ শাৰীৰিক ব্যৱধান অক্ষুণ্ণ ৰাখক, চাবোনেৰে সঘনাই হাত ধুই থাকক বা হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰক আৰু সঠিকভাৱে মাস্ক পিন্ধিবলৈ নাপাহৰিব। দূৰদৰ্শনৰ মাস্ক আপ ইণ্ডিয়া অভিযানত সহযোগ কৰক আৰু কৰোণাক প্ৰতিহত কৰক। মাস্ক আপ ইণ্ডিয়া আবেলিৰ বাতৰি ইমানেই। পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 বজাত সম্প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।